নমস্কাৰ, আপোনালোকে চাই আছে ক্ৰিকেট গুৰু আসাম ইউটিউব চেনেল। চ' 46 অল আউট ভাৰতীয় টীমৰ ফালৰ পৰা আজি আমি দেখিবলৈ পালোঁ। কেৱল মাত্ৰ 44 ৰাণতে অল উইকেট হ'ল। ভাৰতৰ গৃহভূমিত আটাইতকৈ কম স্ক'ৰ ৰেকৰ্ড কৰিছে এক প্ৰকাৰে। আৰু 36 অল আউট হৈছিলে ভাৰতে যেতিয়া এবাৰ অষ্ট্ৰেলিয়ালৈ গৈছিলে। সেইটো চিৰিজত চাবলগীয়া আছিলে যে ভাৰতে 36 অল আউট হোৱাৰ পাছত, খেলখন হোৱাৰ পাছতো আকৌ প্ৰবল কামবেক কৰিছিলে, আকৌ টেষ্ট চিৰিজটো জয়ো হৈছিলে। গতিকে এইটোত চাবলগীয়া হ'ব ভাৰতে আকৌ কামবেক কৰিব পাৰেনে নাই, একে অৱস্থা অব্যাহত থাকে। চ' ভাৰতীয় টীমটোৱে এনেকুৱা পৰিস্থিতি আগতে সন্মুখীন হৈছে, 36 অল আউট হোৱাৰ পাছতো আকৌ গ্ৰেণ্ড কামবেক কৰিছে। গতিকে সেইটো আমি দৃষ্টি ৰাখিম যে ভাৰতে আকৌ কেনেকৈ গ্ৰেণ্ড কামবেক কৰিব পাৰে, তাৰ ওপৰত আমাৰ দৃষ্টি থাকিব। গতিকে 46 অল আউটৰ যদি আপোনালোকে স্ক'ৰ কাৰ্ডখন চায়, সৰ্বাধিক পণ্টে 20 ৰাণ কৰিছিলে, দেন 13 যশস্বী জয়ছোৱাল, ৰোহিত 2, দেন সৰফৰাজ 0, ৰাহুল 0, ৰবীন্দ্ৰ জাদেজা 0, অশ্বিন 0, কোহলি 0। গতিকে 0 যথেষ্টকেইটা 0 আছে। কিছুমানে কৈ আছে যে টেলিফোন নম্বৰতো, ফোন নম্বৰতো ইমান শূন্য নাথাকে যিমান আজি ভাৰতীয় বেটাৰসকলে কৰিছে। গতিকে হৈ যায়, কেতিয়াবা হৈ যায়, বা এনেকুৱা বহুত বছৰৰ মূৰত হয়, সদায় হ'ব নোৱাৰে, সদায় এনেকুৱা কম ৰাণত আউট হোৱা হ'ব নোৱাৰে। কেতিয়াবা কেতিয়াবা এনেকুৱা ধৰণৰ পৰিৱেশ পৰিস্থিতি দেখিবলৈ পোৱা যায়, ভাৰতৰ লগতে আগতেও হৈছে, আকৌ পুনৰ এবাৰ হৈছে। এনেকুৱাই যে সদায় হ'ব সেইটো নহয়। এতিয়া বহুতে কৈ আছে যে নিউজিলেণ্ড টীমটো বহুত ভাল, বাংলাদেশ টীম নহয়, সেইটো কাৰণে ইমান ভাল হৈছে। সেইটো কথা নহয় আচলতে, এইটো আমাৰ ভাৰতীয় বেটাৰৰো ভুল আছে, ভালকৈ খেলা নাই, ভালকৈ ভাল মাইণ্ডছেটেৰে খেলা নাই। আজি আমি দেখিবলৈ পাইছোঁ যে কেটছো বহুত মিছ হৈছে, গতিকে ভাৰতে খেলখনত জমিব পৰা নাই, মেইন কথাটো হ'ল সেইটো। গতিকে নিউজিলেণ্ড হ'ল এনেকুৱা এটা টীম যি ভাৰতত শেষৰখন টেষ্ট মেচ 1988 চনত জিকিছিলে। গতিকে নিউজিলেণ্ড হওক, অষ্ট্ৰেলিয়া হওক, যি টীম হ'লেও ভাৰতত আহি সাধাৰণতে সহজতে জিকিব নোৱাৰে, ভাৰতৰ দমন আগৰ পৰা দেখিবলৈ পোৱা যায়। গতিকে আজি এটা আচহুৱা পৰিৱেশ দেখিবলৈ পোৱা গ'ল, যিমানেই শক্তিশালী টীম নাহক ভাৰতৰ লগত কিন্তু টেষ্টত পাত্তা নাপায়। নিউজিলেণ্ডৰ নিচিনা টীমে 1988 চনতে শেষৰখন টেষ্ট মেচ জিকিছে ইয়াত। গতিকে এইখন যদি জিকিবলৈ হয়, কিমান 20-30 বছৰৰ মূৰত জিকা হ'ব তাৰ ঠিকনাই নাই। এখন টেষ্ট মেচ ছিৰিজ জিকাটো পাছৰ কথা, গতিকে এইটো নিউজিলেণ্ডৰ কাৰণেতো ভাল ষ্টাৰ্টেই হ'ব। কিন্তু যিহেতু 46 ৰাণত অল আউট হৈ গ'ল, 46 ৰাণত অল আউট হোৱাৰ পাছত কিন্তু কামবেক কৰিবলৈ বহুত বেছিয়ে টাফ হৈ যায়, বহুত কাৰ্য কৰিব লাগিব, বহুত বেছি ভাল প্ৰদৰ্শন কৰিব লাগিব। সেইটো কিন্তু আমি দেখিবলৈ পোৱা নাই। 150-200 ৰাণমানৰ ভিতৰত অল আউট হোৱা হ'লে আমি কিবা এটা চিন্তা কৰিব পাৰিলোহেঁতেন। যিহেতু এতিয়া নিউজিলেণ্ডৰ আমি স্ক'ৰ আজি দেখিবলৈ পালোঁ যে 180 ৰাণ তিনিটা উইকেটৰ লোকচানত, 50 অভাৰ আজি সমাপ্ত হ'ল, 180 ৰাণ তিনিটা উইকেটৰ লোকচানত তেওঁলোক দেখিবলৈ পোৱা গ'ল। তেওঁলোকৰ লেথমে 15, কনৱে 91 আউট হ'ল অশ্বিনৰ হাতত, দেন উইলিয়ং 33, ৰশ্বিন ৰবীন্দ্ৰ 22 ৰাণ কৰি নট আউট হৈ আছে, আৰু ডেৰেল মিচেল 14 ৰাণ কৰি নট আউট হৈ আছে। মেইন টেষ্ট বেটাৰকেইটাই কিন্তু নট আউট হৈ আছে, আৰু তেওঁলোকৰ হাতত লিড 130+ ৰাণৰ লিড আছে, 134 ৰাণৰ লিড আছে, আৰু এনেকুৱা অৱস্থাত যথেষ্ট ভাল ৰাণৰ লিড আছে। আৰু তেওঁলোকে 300 ৰাণ মানো ইয়াত কৰি দিলে কিন্তু দিগদাৰ হৈ যাব। আজি 180 হ'লে কাইলৈ যদি বেটিং কৰে 300 ওপৰত যোৱাৰো কিন্তু চান্স আছে। গতিকে যিমান সোনকালে ভাৰতীয় বেটাৰসকলে তেওঁলোকক আউট কৰিব পাৰে সিমান সোনকালে ভাল হয়। 250-300 হ'বই যি দেখিছোঁ, 130 লিড হ'লেই ন, 130-200 ৰাণৰ লিডটো হ'বই নিশ্চিতভাৱে, 70 ৰাণ কৰাৰ পাছতে 200 ৰাণটো হ'লেই ন। গতিকে 250-300 ৰাণ এনেকুৱা লিড ল'লে কিন্তু বহুত কঠিন হৈ যাব ভাৰতৰ কাৰণে। তেতিয়াতো ভাৰতে সেইফালে 400 ৰাণ কৰিলেও 100 ৰাণমানৰহে কিন্তু টাৰ্গেট হোৱা দেখিবলৈ যাবগৈ পাৰে, যদি 400 ৰাণো কৰে ছেকেণ্ড ইনিংছত। গতিকে এইটো এতিয়া ইমান সহজ কথা হৈ থকা নাই ভাৰতৰ কাৰণে, খেলখন জিকাটো ইমানো বেছি সহজ কথা হৈ থকা নাই। খেল এক প্ৰকাৰে হাতৰ পৰা গ'ল বুলি ক'লেও কিন্তু ভুল নহ'ব, কাৰণ 46 ৰাণত অল আউট হৈ যোৱাৰ পাছত কিন্তু কামবেক কৰাটো এখন টেষ্ট মেচত মানে অসম্ভৱ টাইপৰ এটা কথা। আমি আগতেও দেখিছিলোঁ 36 ৰাণত যেতিয়া অল আউট হৈছিলে তেতিয়াও আমি দেখিছিলোঁ অসম্ভৱ টাইপৰ কথা হৈ যায়গৈ, কাৰণ ভাৰতে এতিয়া আমি তাৰ দেখিছোঁ যে টাৰ্গেট দিব লাগিব। গতিকে টাৰ্গেটটো যেতিয়া ভাৰতে দিবলৈ যাব, ভাৰতৰ হাততে আকৌ 300 ওপৰত এটা টাৰ্গেট পৰি যাব, তেনেকুৱা নিচিনাই লাগিছে এতিয়া যিটো দেখিছোঁ। যদিহে বহুত কিবা বহুত ভাল বলিং হৈ নাযায় নেক্সট ডেট, গতিকে এতিয়া মেইন কথাটো হ'ল যে ভাৰতক বৰষুণে বচাব পাৰে। বৰষুণ এজাক অহা হ'লে ভালেই আছিলে, বৰষুণ যাক দি আছিলে ঠিকেই আছিলে। আৰু বৰষুণ আৰু নিউজিলেণ্ড আৰু লগতে ভাৰতৰ লগত বিৰুদ্ধে মেটছ, এইকেইটা কিন্তু ডাঙৰ সম্পৰ্ক আছে। যেতিয়াই সাধাৰণতে বৰষুণ দিয়ে, যে তেতিয়াই সাধাৰণতে ভাৰত আৰু নিউজিলেণ্ডৰ মেটছ যেতিয়া হয় আৰু সেইখন খেলত যেতিয়া বৰষুণ দিয়ে, তেতিয়া যিসকল নিউজিলেণ্ডৰ পেচাৰ তেওঁলোকৰ সাধাৰণতে দখল দেখিবলৈ পোৱা যায়। আমি আগতেও দেখিছোঁ মেট হেনৰীৰ এনেকুৱা বলিং আমি 2019 চনৰ বিশ্বকাপত দেখিছিলোঁ, আৰু সেইটো আকৌ পুনৰাবৃত্তি হোৱাৰ দৰে হোৱা হৈছে বুলি ক'লেও ভুল নহ'ব। বৰষুণ ইয়াতো দিছিলে, আৰু আজি আমি দেখিবলৈ পালোঁ যে তেওঁলোকৰ আমি দেখিবলৈ পালোঁ তেওঁলোকৰ 5টা উইকেট তেওঁলোকৰ মেট হেনৰীয়ে লৈছিলে, ছাউদিয়ে এটা, আৰু উইলিয়াম ওৰৰকে বুলি যিজন নতুনকৈ আহিছে সেইজনক হয়তো অলপ নতুন পালে, খেলিবলৈ অলপ টান পালে হয়তো সেইটো কাৰণে। বাকী মেট হেনৰীটো আগৰ পৰাই এজন আনচাং হিৰো, ইমান বেছি
অভাৰ ৰেট কৰা নহয়, যিমানটো প্লেয়াৰ আণ্ডাৰ ৰেটেড প্লেয়াৰ হিচাপে জনা যায়, সাধাৰণতে বোল্টক যেনেকৈ আগতে কৈ থকা হৈছিলে ইমান ডাঙৰ প্লেয়াৰ বুলি, ইমান ডাঙৰ ফাষ্ট বলাৰ বুলি, মেট হেনৰীৰ ক্ষেত্ৰত কিন্তু সেইটো আলোচনা কৰা নহয় মানুহৰ ফালৰ পৰা যে ইমান ডাঙৰ বলাৰ বুলি, কিন্তু নিজৰ কামটো কৰি গুচি যায় মনে মনে, আজি নিজৰ কামটো কৰি গুচি গ'ল, আৰু যিজন নতুনকৈ আহিছে ৰৰুকে সেইজনক অলপ টান পাইছে হয়তো খেলিবলৈ, আজি নতুন হিচাপে নতুন বলাৰ আহিলে অলপ খেলি মেলি লাগে দিয়কচোন। বাকী ভাৰতৰ আজি উইকেট তিনিটাকৈ ল'লে, ৰবিচন্দ্ৰন অশ্বিনে এটা, দেন কুলদীপ যাদৱ আৰু ৰবীন্দ্ৰ জাদেজা এটা, তিনিটা উইকেট পালে। গতিকে চাবলৈ গ'লে যিটো স্পিন এটেক, স্পিন এটেকটো অলপ কামত দিছে, আৰু আমি যদি চাবলৈ যাওঁ দিন বাগৰাৰ লগে লগে স্পিন এটেকে কামত দিব, আৰু বেছি কামত দিব, তেওঁলোকৰ হাততো স্পিনাৰ আছে, আমাৰ হাতত স্পিনাৰ আছে বাৰু। গতিকে কাইলৈ দিন নেক্সট দিনটোত যদি ভাৰতে সোনকালে আউট কৰিব পাৰে, যদি ভাৰতৰ কাৰণে এটাই ভাল হ'ব যে যদিহে কেনেবাকৈ এতিয়া কিমান হৈ আছে 180 ধৰক, আৰু 70 ৰাণমানৰ ভিতৰত 200 ৰাণৰ যেনিবা লিড ল'লে, সিমান ৰাণত যেনিবা অল আউট হৈ গ'ল, আৰু যদি 70 ৰাণমানৰ ভিতৰত যদি লিডটো যদি তেওঁলোকৰ হাতত 200 ৰাণমান হয়গৈ আৰু তেওঁলোক অল আউট হৈ যায়, তেতিয়াও কিন্তু ভাৰতৰ কাৰণে ভাল হ'ব, সেইটো 200 ৰাণৰ লিডৰ ভিতৰত ৰখাব পাৰিলে ভাল। কিন্তু যদিহে বোলে 300 সেইফালে 350 250 ওপৰত গুচি যায়, এইটো দিগদাৰ হ'বগৈ, 250 পৰা 350 ভিতৰত গ'লেগৈ মানে ইমান কঠিন সহজ নহয়, বহুত কঠিন হৈ যাব, আৰু তেতিয়াতো 600-700 ৰাণ বনাবগৈ লাগিব, যিটো ভাতৰ লগত পানী খোৱা কথা নহয়, কাৰণ এতিয়া বৰষুণো দি আছে, বৰষুণ দিয়াৰ কাৰণে আৰু জানেই কি অৱস্থা হৈছে, সাধাৰণতে পেচৰ কাৰণে বেছি উপযোগী হৈছে, আৰু দিন বাগৰাৰ লগে লগে স্পিনৰ কাৰণে বলিঙৰ কাৰণে বেছি ভাল হৈ আহিব আৰু সময় বাগৰাৰ লগে লগে। গতিকে ভাৰতে এতিয়া টাৰ্গেটটো দিব লাগিব, গতিকে টাৰ্গেটটো দিবলৈ সক্ষম হয় নে নহয় সেইটো কিন্তু এটা সন্দেহজনক কথা হৈ আছে বৰ্তমান সময়ত। কি কাৰণে সন্দেহজনক কথা হৈ আছে, কাৰণ এইফালে যদি লিডেই বহুত হৈ যায় আৰু সেই লিডটোকে যদি পাৰ কৰিব নোৱাৰে ভাৰতে, অল আউট হৈ যায়, তেতিয়া কিন্তু সেইফালে আৰু একো নাথাকেগৈ, আৰু নেক্সট বেটিং কৰিবলৈ ছেকেণ্ড ইনিংছটো হয়তো বেটিং কৰিবলগীয়াই নহ'বও পাৰে, তেনেকুৱাও হয়তো আমি দেখিব পাৰোঁ নিউজিলেণ্ডৰ ফালৰ পৰা। গতিকে বৰ্তমান পৰিস্থিতি ভাৰতৰ কাৰণে ভাল নহয়, কিন্তু মোৰ এটা বিশ্বাস আছে যে ভাৰতে খেলখনৰ এইখন খেলত কামবেক কৰিব নোৱাৰিলেও ছিৰিজটোত কামবেক কৰিব ভাৰতে, কাৰণ ইয়াৰ পাছতো খেল আছে, দুখন খেল আছে, সেই দুইখন খেলতে কিন্তু কামবেক কৰাৰ সম্পূৰ্ণ সুযোগ থাকিব। আমি আগতেও দেখিছিলোঁ অষ্ট্ৰেলিয়াৰ লগত, মই এইটো বাৰে বাৰে কৈছোঁ যে 36 অল আউট হোৱাৰ পাছত এখন খেল বেয়া হৈ গ'লে গোটেইকেইখন খেল কিন্তু বেয়া হৈ নাযায়, সেইটো মই বাৰে বাৰে কৈছোঁ। 36 অল আউট হোৱাৰ পাছতো ছিৰিজ জিকিছিলে, ভাৰতৰ ভূমিত নহয় অষ্ট্ৰেলিয়াত গৈ পেলাই ছিৰিজ জিকিছিলে, গতিকে ইয়াতো যদি 1-0 পিছ পৰিও যায় নেক্সট কেইখন খেল যে ভাৰতে কামবেক কৰিব নোৱাৰিব, জিকিব নোৱাৰিব, সেইটো কিন্তু তাত কিন্তু আমি সন্দেহ ৰাখিব নোৱাৰোঁ, কাৰণ জিকিব, মোৰ মতে জিকিব, নেক্সট কেইখন জিকিব, এইখন যদিও বা কিবা অলপ খেলি মেলি হ'ল, ইয়াৰ পৰাতো যথেষ্ট আলোচনা হ'ব, ইয়াৰ পৰা যথেষ্ট হয়তো অলপ কিবাকিবি লৈ যাব চিন্তা ধাৰণা, যে এনেকৈ খেলিলে ভাল হয় এনেকৈ খেলিলে, আৰু তাত পিটছো বেলেগ হ'ব, পৰিস্থিতি বেলেগ হ'ব, আৰু ইয়াত বৰষুণ দি আছে, তাত বৰষুণো নিদিয়ে, গতিকে যি কি নহওক আমি সেইটোৱে আশা কৰিম যে ভাল কামবেক এটা হওক। এইখন খেলত মই কামবেক হোৱাৰ কিন্তু আশা দেখা নাই, আপোনালোকে যোনে যি নকওক, মোক যদি আপোনালোকে সোধে কামবেক হোৱাৰ মই আশা দেখা নাই, কাৰণ এতিয়াও বহুতকেইজন তেওঁলোকৰ বেটাৰ বাকী আছে আহিবলৈ, আৰু লিডটো বহুত বেছি হৈ যাব, আৰু সেইফালে বলিঙৰ ওপৰতো বহুত ডিপেণ্ড কৰিব ভাৰতে, কাৰণ এইটো ইনিংছত যদি সোনকালে আউট কৰিব পাৰে তেওঁলোকক, নেক্সটটো ইনিংছত আৰু বেছি প্ৰবল, 100-150 ৰাণত অল উইকেট কৰি দিব পৰা বলিং আশা কৰিব লাগিব, মানে তেনেকুৱা ওলাই আহিব লাগিব, তেতিয়া কিবা এটা হ'ব পাৰে, কিন্তু সেইটো ইমান সহজ কথা আমি দেখিবলৈ পোৱা নাই, যিহেতু টাৰ্গেটটো ভাৰতে দিব, যদি ভাৰতে যদি 200 ৰাণমানৰ যদি কেনেবাকৈ কিবা কষ্ট কৰি কৰিব পাৰে, সেইটো যদি ছেভ কৰিব পাৰে, সেই তেতিয়াও কিন্তু বলিং বহুত বেছিয়ে ভাল লাগিব। যি কি নহওক বেয়া দিনটো আহে, আমিতো সদায় ভাৰতীয় সমৰ্থক, ভাল দিন বেয়া দিন কেৱল দাঁত উলিয়াই হাঁহিলেই নহয়, ভাল দিন বহুত আহি আছিলে, ঘপককৈ বেয়া দিন এটা আহি গৈছে, আৰু সেইটোত আমি লগত থাকিব লাগিব, মেইন কথাটো সেইটোৱে, আৰু বিশ্বাস ৰাখিব লাগিব, বিলিভ ইন টিম ইণ্ডিয়াত, বিলিভ ইন মেন ইন ব্লু। তেতিয়ালৈকে এই ভিডিঅ'টো ইমানতে সমাপ্ত কৰিলোঁ, ভাল লাগিলে যদি লাইক শ্বেয়াৰ আৰু চেনেলটোলৈ নতুন নতুনকৈ আহিছে যদি ছাবস্ক্ৰাইব কৰি ঘণ্টাটো দবাই থৈ যাবলৈ নাপাৰিব, তেতিয়ালৈকে আৰু এটা নতুন ভিডিঅ' লৈ মানে প্ৰতিশ্ৰুতিৰে মই বিদায় মাগিছোঁ, ধন্যবাদ।